জোচেপ্তপৰ ছোৱালী হৈ আপুনি যিহেতু তেওঁ অগপৰ দলৰ এগৰাকী সাংসদ আছিল, তাৰপিছত আপুনি আপত যোগদান কৰাৰ কাৰণটো কি? আপত যোগদান কৰাৰ এটাই কাৰণ যে এইটো আমাৰ কেজৰিৱাল ছাৰৰ তেখেতৰ নীতি আদৰ্শ খুবেই ভাল, সেইকাৰণে বিজেপি চৰকাৰৰ দিনত আমি অসন্তুষ্টি পাই আছোঁ, সব বস্তুৰ গোটেই ইমান দাম, সেইকাৰণে আমি ভাবিছোঁ যে আমি আম আদমী পাৰ্টীক অসমত আনিম। মই আপোনাৰ পৰা এটা কথা, যিহেতু মিত্ৰজোঁটৰ চৰকাৰ চলি আছে, তাত অগপৰো মানে মিত্ৰ দলত আছে, কিন্তু আৰু সেই দলৰ পৰা আপোনাৰ দেউতা সাংসদ আছিল, সেই দলটোৱে আপোনাৰ পৰিয়াল বা আপোনাৰ মাক বা আপোনাৰ পৰিয়ালক খবৰ লৈছে নে আজিলৈকে? নাই, এনেকুৱাতো খবৰ লোৱা নাই কেতিয়াও। কেতিয়াও লোৱা নাই? কেতিয়াও লোৱা নাই এনেকুৱা খবৰ। আৰু কোনো খবৰ ল'বলৈ সময় নাই, খবৰ লোৱাও নাই। আৰু চৰকাৰখনে আপোনালোকক কোনো হেৰি কৰা নাই? চৰকাৰখনে আমাক সুবিধা কৰি দিয়াও নাই, আমি আমাৰ এতিয়া মা পেঞ্চনতে চলে সেইখিনি। আৰু দেউতা ঢুকোৱাৰ পিছত আপোনাৰ ঘৰলৈ কোনো মানুহেই নাই? নাই নাই নাযায়। অঁ, এ জি পি দলৰ কোনো কোনো এনেকুৱা যোৱা নাই। সেইবিলাকো মানে খবৰ কাৰণ হ'ব পাৰে নেকি? সেইবিলাকেই হয় আৰু। আপুনি আপত যোগদান কৰাৰ মূল কাৰণ দুটা কওকচোন। মূল কাৰণ দুটা এইটোৱেই যে কেজৰিৱাল ডাঙৰীয়াৰ আমাৰ মানে খুবেই ভাল, খুবেই নিকা চৰকাৰ, মানে তেখেত দিল্লীত ইমান ধুনীয়া কাম কৰি আছে, আমি ভাবিছোঁ আমাৰ অসমতে চৰকাৰ আহক, আম আদমী চৰকাৰ, সেইবুলি আমি ৰাইজ ওলাই আহিছে, ৰাইজ মোক যথেষ্ট সঁহাৰি জনাইছে আৰু মোৰ লগত ৰাইজ আছে। আৰু দুই নম্বৰটো তাৰমানে অগপৰ বিজেপি এইবিলাকৰ মানে অগপৰ বিজেপি এইবিলাক ক'বলগীয়া মই একেই একো নকওঁ, কিয়নো পাৰ্টি সদায় ভাল, মানুহখিনিৰ কাৰণে অকণমান পাৰ্টি বেয়া হৈ যায়, তো সেইটো কাৰণে মই মানে আজি আম আদমীত আহিব লগা হৈছে আৰু খুবেই ভাল আম আদমী পাৰ্টি, মই খুবেই সন্তুষ্ট আছোঁ এই পাৰ্টিৰ কাৰণে। এ জি পি দলে আপোনালোকে প্ৰবঞ্চনা কৰিলে নেকি? নহয় নহয়, প্ৰবঞ্চনা কৰা নাই, তেওঁলোকে খবৰ নকৰে আৰু সেয়াই কথা। আপোনালোকে আপুনি অগপৰ দলৰ পৰা কেতিয়াবা এম এল এ চেম এল এ খেলিবলৈ মন গৈছে? নাই নাই, এনেকৈ আমি কেতিয়াও ভবাও নাছিলোঁ আৰু দেউতা থাকোঁতে আমি কেতিয়াও কোৱাও নাছিলোঁ আৰু আমি ভবাও নাই, কিন্তু এতিয়া আম আদমীত আহি পেলাই অলপ উৎসাহ জাগিছে কিবা এটা খেলিম বুলি, এতিয়া চাওঁ। আৰু কি তেজপুৰখন লোকসভা সমষ্টি এম পি খেলিব নেকি? পাৰ্টিটো মোক আগবঢ়াই দিছে, এতিয়া মোক ৰাইজে মোক যথেষ্ট সঁহাৰি জনাইছে, ৰাইজে কৈছে আমি আছোঁ আপোনাৰ লগত, গোটেই ভনীত আমাৰ তেজপুৰ সমষ্টি আছেই, ঢেকিয়াজুলি আমাৰ গোটেই নটা সমষ্টি আছেই, গোটেইখিনিয়ে সহৰি জনাইছে আৰু বিশেষ মানে ভাল লাগিছে আৰু। আমাৰ জনজাতিৰ এটা পৰিয়ালৰ বা আপুনিও এগৰাকী চাহ জনজাতি যুৱতী, তেওঁক ৰাইজে আজিকালি চাহ জনজাতি ৰাইজে নিবিচাৰে নেকি? তেওঁ নিবিচাৰে নেকি ৰাইজ চাহ জনজাতি ৰাইজে যিখিনি পাবলগীয়া নেপালে নেকি তেওঁৰ পৰা? তেওঁ এতিয়া বিজেপি চৰকাৰৰ দিনত আৰু এইখিনি মানুহে বিচৰা নাই আৰু, পল্লৱ বিচনক বিচৰা নাই, এতিয়া আম আদমী বিচাৰিছে ৰাইজে, এতিয়া আমি ভাবিছোঁ আম আদমী পাৰ্টি আমি অসমত মানে কৰিম, শোণিতপুৰত হ'ব, তেজপুৰ সমষ্টিৰ লোকসভা সমষ্টি আম আদমী পাৰ্টি থাকিব। আপুনি শক্তিশালী পাৰ্টি হ'ব এবাৰ? হয় হয়, ঠিক আছে। পাৰ্টি লোকসভা নিৰ্বাচনৰ বাবে কেণ্ডিডেটৰ নাম বিচাৰিছিলে, আম আদমী পাৰ্টিৰ জিলা সমিতিসমূহে এতিয়ালৈকে 5 জন কেণ্ডিডেটৰ নাম আগবঢ়াই দিছে। আমাৰ তেজপুৰ লোকসভা সমষ্টিত আম আদমী পাৰ্টি ইলেকশ্যনৰ বাবে সম্পূৰ্ণ সাজু আৰু তাৰে হেৰি আজি দেখা গৈছে। আম আদমী পাৰ্টিৰ এতিয়া ৰাষ্ট্ৰীয় নেতৃত্বলৈ আমি নামৰ লিষ্টবিলাক পঠাই আছোঁ। তেজপুৰৰ পৰা ঋষিৰাজ কন্দিন্য মোৰ, পুতুল বৰা, বিবেক বৰা, বিনীতা তপ্ন, এনেকৈ 5 জন লোকৰ নাম পঠোৱা হৈছে। আপোনালোকৰ দলত এবাৰ কেণ্ডিডেট হিচাপে প্ৰাক্তন সাংসদ জোচেপ্তপৰ কন্যা আহিছে, কি ক'ব এই ক্ষেত্ৰত? তেখেতৰ পিতৃয়ে আঞ্চলিক ৰাজনীতিৰ ধ্বজাবাহক হিচাপে তেজপুৰ লোকসভা সমষ্টিৰ পৰা প্ৰতিনিধিত্ব কৰিছিলে দিল্লীত, আৰু তেখেতৰ কন্যা আজি আম আদমী পাৰ্টিত আহি প্ৰত্যক্ষভাৱে কাম কৰি আজি সংসদীয় ৰাজনীতিলৈ যাবলৈ মন মতাটো আম আদমী পাৰ্টিৰ বাবে এটা খুব পজিটিভ নিউজ হয়। বৰ্তমানৰ সাংসদগৰাকীৰ ভূমিকা কি কয় আপোনালোকে? বৰ্তমানৰ সাংসদগৰাকীক আমি
সংসদ ভৱনত তেজপুৰৰ সমস্যাৰাজিৰ বিষয়ে কোৱা আমি দেখিলোঁ যোৱা পাঁচ বছৰত। আৰু আমি শুনামতে কিছুমান ৰিপৰ্ট মতে তেখেতে সাংসদ উন্নয়ন পুঁজিৰ পইচাখিনিও সম্পূৰ্ণভাৱে ব্যৱহাৰ কৰাৰ ব্যৰ্থ হৈছে। গতিকে আমি নতুন মুখৰ সন্ধানত আছোঁ। আম আদমী পাৰ্টী যিহেতু এটা ৰাষ্ট্ৰীয় ৰাজনৈতিক দল, গতিকে তেওঁলোক আম আদমী পাৰ্টীৰ জৰিয়তে এইবাৰ সংসদত বহুতো নতুন মুখ দেখা পোৱা যাব বুলি আমি আশাবাদী।